হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো খবৰ ভালেই নিশ্চয়। তো মোৰ খবৰ ভাল, আপোনালোকৰ মৰম ভাল পোৱা এনে আশীৰ্বাদত। তো হে গাইজ, তো আজি লৈ আহিছোঁ ট্ৰেক্টৰ ৱাশ্বিং। তো কেনেকৈ কৰোঁ চাওক। পোনপ্ৰথমে পানী মাৰি লৈছোঁ। তো তলৰ চাইজটো পানী মাৰিছোঁ, তো এইটো ভিডিঅ' কৰা নহ'ল। তো বৰ্তমান মাৰিছোঁ ওপৰখিনি, আৰু ওপৰখিনি মাৰি হোৱাৰ পিছত চাই থাকক কি কৰোঁ। তো ট্ৰেক্টৰখন মানে বহুত লেতেৰা হৈছিল, জানেই ট্ৰেক্টৰ কেনেকুৱা লেতেৰা হৈ থাকে। মানে এখন কৈছোঁ ন, বহুত বেছি লেতেৰা হৈ আছিল। তো বৰ্তমান হাই প্ৰেছাৰ গান লগাই কেনে পূৰা চাফ কৰি আছোঁ। মানে ট্ৰেক্টৰ ৱাছ কৰা বহুত জ্বালা, কিয় মানে ইফালৰ পৰা সিফালে মাৰিলে মানে বোকাটো ইফালৰ পৰা মাৰিলে সিফালে পায়গৈ, গ্ৰীজবিলাক ছিটিকি যায়, মানে ধোৱা অলপ মুস্কিল হয়। হ'লেতো উপায় নাই, ৱাছ কৰিব লাগিব। তো চাওক, চ' গাইজ, ইঞ্জিনটো হৈছে মেইন। তো ইঞ্জিনটো পূৰা ক্লিন কৰিব লাগিব, আৰু এইখিনি পানী মাৰোঁতে খুব সাৱধান, যাতে এয়াৰ ফিল্টাৰত যাতে পানী নোসোমায়। তো পানী সোমালে ষ্টাৰ্ট নলয় আৰু। তো পূৰা ৰিক্সত পানী মাৰিব লগা হয় এই পৰ্যায়ত। তো ধুনীয়াকৈ পানী চানী মাৰিলোঁ। তো এইখিনি হেবিট আছে বাৰু মোৰ। তো ধুনীয়াকৈ পূৰা ক্লিন কৰি দিছোঁ। তাৰ নেক্সট এতিয়া বৰ্তমান মোৰ পানী মাৰি পূৰা ক্লিন কৰি দিছোঁ। এতিয়া মাৰিম ফৰ্ম। তো ফৰ্ম মাৰিলে ট্ৰেক্টৰখন কেনেকুৱা দেখা যায় তো একবাৰ চাব। চাওক, পূৰা ভিতৰটো পূৰা ক্লিন কৰিছোঁ, মানে বোকা থোৱা নাই আৰু। আৰু গাইজ, এতিয়া মাৰিছোঁ পূৰা ফৰ্ম, আৰু ফৰ্মো কোৱালিটি আছে। তো ভিষ্টা আছে, জপাচু আছে। তাত মই জপাচু ইউজ কৰিছোঁ। তো ধুনীয়া হয় ফৰ্মটো। তো চাওক গাড়ীখন কেনেকৈ ক্লিন হ'ব। যিহেতু ৰেড কালাৰ হ'ব, বহুত চাইনিং হ'ব। ট্ৰেক্টৰ হ'লে কি হ'ব, মানে কালাৰ লৈ ডিপেণ্ড কৰে ফৰ্মে। মানে ফৰ্ম হ'লেই নহ'ব, কালাৰ হ'ব লাগিব। তো ৰেড কালাৰ ফৰ্ম চাইনিং দিব। তো চাওক, ফৰ্ম চৰ্ম মৰাৰ পিছত চাব গাড়ীখনৰ চাইনিংটো কেনেকুৱা হয়। চাইনিং লৈ ডিপেণ্ড কৰিব ফৰ্মে। আৰু ফৰ্ম মাৰা শেষ মুহূৰ্তত ধুনীয়াকৈ কাপোৰ দি কেনে মাজি দিছোঁ, যাতে ফৰ্মটোৱে গোটেইখিনি মানে লেতেৰাখিনি যাতে সি টানি লৈ আহিব পাৰে। তো ফৰ্ম, তো চাওক গাড়ীখন এতিয়া চাইনিং হ'ব। তো মহেন্দ্ৰাৰ হয়, বহুত পুৰণা ট্ৰেক্টৰ, বহুত শক্তিশালী হয় ট্ৰেক্টৰ। চাব এতিয়া পুৰণা গাড়ী কেনেকুৱা নতুন হৈ যাব।
বহুতখিনি কষ্টৰ মাজেৰে অৱশেষত গাড়ীখন ফিনিচিং দিলোঁ আৰু আপোনালোকে কমেণ্ট কৰি ক'ব গাড়ীখন ধোৱা কেনেকুৱা হৈছে। তো গাড়ীখন চাওক শ্বাইনিংটো কেনেকুৱা হৈছে। তো মেইনলি ফৰ্ম ইউজ কৰিছোঁ আৰু বহুতে নাজানে ফৰ্ম ইউজ কৰিলে কি হয়। তো ফৰ্ম ইউজ কৰিলে গাড়ীৰ শ্বাইনিংটো হয়। তো সেইটো কাৰণে এক্সট্ৰা হয় পে'মেণ্টটো। আৰু আপোনালোকে পৰামৰ্শ অলপ দিব কেনেকুৱা হৈছে গাড়ীখন ধোৱাত। কিবা ভুল হ'লেও ক'ব, বাট শুদ্ধ হ'লেও ক'ব। গাড়ীখন ধোৱাত কেনেকুৱা হৈছে সেইটো ক'ব। তো বহুত দিনৰ মূৰত ট্ৰেক্টৰৰ ভিডিঅ' এটা দিছোঁ ৱাছ কৰা। তো আগলৈকে আৰু ভিডিঅ' দি যাম। পুনৰ এটি নতুন ভিডিঅ'ত দিয়া প্ৰতিশ্ৰুতিৰ মাজেৰে আজিলৈ ইমানতে বিদায় ল'লোঁ। টাটা এণ্ড বাই বাই। জয় অসম।